হেল্ল' ভিউয়াৰ্ছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আপোনালোকে দেখিছে মই কলেজ ইউনিফৰ্মত কলেজ গৈ আছোঁ। আমাৰ ছেকেণ্ড ছেমৰ ক্লাছ ষ্টাৰ্ট হ'ল আজিৰ পৰা, ফাৰ্ষ্ট ডে আজি। চ' ক্লাছ কৰিব গৈ আছোঁ, আৰু যিহেতু ক্লাছ কৰা এইবোৰ ভিডিঅ' বনাব নোৱাৰিয়ে, তো বাহিৰা আমি যি আৰু ফ্ৰেণ্ডছবোৰৰ লগত মাস্তি মজাক কৰিম, তো সেইবোৰে দেখাম আৰু। আপোনালোকে চাই থাকক আৰু এনজয় কৰক। তাৰপিছত আমি ডিছকাছ কৰিলোঁ যে সি, মই আৰু নাবেদিতা যিহেতু তিনিটাই আমি আহি পালোঁ, কোনো আহি পোৱা নাছিল, তো অকণমান আমি ফুৰি আহোঁ। তো অকণমান আমি ফুৰিলোঁ মানে ইউনিভাৰ্চিটি কেম্পাছতে আৰু, যিহেতু বহুদিন অহাও নাছিলোঁ ইউনিভাৰ্চিটিলৈ। চ' আমি বাকী ক্লাছেছবোৰ কৰিলোঁ, এতিয়া আমাৰ ব্ৰেক টাইম। এতিয়া আমি খাব আহিছো। তো পূজা মই বহি আছো আৰু ইহঁত দুজনীক আনিব দিলো আমাৰখিনিও। চ' আমাৰ ব্ৰেক টাইম খতম হৈ গ'ল, এতিয়া আমি নেক্সট ক্লাছেছ কেইটা কৰিব আহিছোঁ। ৰক্তিন বৰ্মন ইয়াতে বহা, ইয়াত ইয়াত ঐ কি খবৰ? পুৰা বানপানী আৰু ন, নৰ্থ কেম্পাছ পৰা ডুবি আছিল। ইমান ঠাণ্ডা লাগিছে আৰু খুব গৰম লাগিছে তোমাৰ। কমাই খাবা, শকত হৈ যাবা। কোৱা মই শকত হ'বই খাই আছো, কাৰণে খাই আছো। কি পঢ়িছ? চ' ফাইনেলি ক্লাছ খতম হৈ গ'ল, এতিয়া ঘৰত গৈ আছোঁ। তো আজি ভিডিঅ'টো ইমানেই আছিল, আৰু ভিডিঅ'টো বেছি লম্বা কৰিব নোৱাৰিলোঁ যিহেতু ক্লাছ কৰোঁতেই গ'ল আমাৰ প্ৰায় সময়, আৰু বাহিৰত বা অফ টাইম যেতিয়াই পাইছোঁ তেতিয়াই ভিডিঅ' কৰিছোঁ আৰু আপোনালোককো দেখুৱালোঁ। আৰু আমাৰ ভাল ভাল ভিডিঅ' আহি আছে, আৰু কলেজৰো বহুত আহি আছে, যেনেকৈ ল' উইক আমাৰ মানে ষ্টাৰ্ট হ'ব আৰু তেতিয়াও বহুত ভাল ভাল ভিডিঅ' আপোনালোকে দেখিবলৈ পাব। আৰু লগতে বাহিৰা বেলেগ ভিডিঅ' আহি আছে, ডেন্স কভাৰ এইবোৰো দিম। তো আপোনালোকে মোৰ চেনেলটো চাই থাকিব, লগতে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব দেই। তো এতিয়া আপোনালোকে গুৱাহাটীৰ বানপানী এনজয় কৰক। চাওক, পানীয়ে পানী একদম, এজাক বৰষুণতে একদম বানপানী হৈ গ'ল। यारी है सीधी हंसी की जो होठों पे जाके चढ़ेगी, खुशियां तो लोहे दिए की ये जितना बटेगी बढ़ेगी।